DME PERAMEDICAL COUNSELING to recently hoy koise etu ami hokolbe gom pao kintu bortoman holo kono dhoronor admission or notice kon prokash kora nai so etia buto bondhu bandobi pa jibila phaiti bandi ase tebol komok pare pare hudi ase je admission or notice kon kio bortoman holo ahanai ba ketia holo aibo pare so aji etu video admission or notice kon bortoman holo kio ahanai logote ketia holo aibo pare jitu orthat asol karon ase karon tu janabole chesta korim so video tu prothomor pora hekole saba kintu video tu aramoni gorar logote jodi tumaloke regularly enuka dhoronor informative video ba medical course or logot jorito kha khobor por time dile Bisara then channel to subscribe color logo the bell button to all check curriculum. Titia Iberia did not a medical course logo to the car hoverboard time to the empathy. So subscribe to the bell button to all check curriculum and about it. So Pun Brothamato, we do admission on this one here, Bortomano Proca Corana, Arotarabisho comes a Ketiello Proca Curibare. So Tumalo Holloway and Akishman Cotarake generally Obisi Cotava, Mobisi Cotano, Guadrano, Cotarake, Taramazore, Atacotarake, unemployment cota. Holloway and Asaka maximum student. So basically, you shall say first or that counseling out unemployment Cotar Kishman student. অর্থাৎ ফর্ম ফিলআপ কৰাৰ সময়ত তেওঁলোকে আনএমপ্লয়মেন্ট কোটাটো টিক কৰা নাছিল বা সার্টিফিকেটখন দিয়া নাছিল কিন্তু কাউন্সেলিংৰ সময়ত তেওঁলোকে অর্থাৎ নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ এমএলএৰ পৰা সহি লৈ তেওঁলোকে কাউন্সেলিংলৈ গৈছিল সো কাউন্সেলিংত যোৱাৰ পিছত তেওঁলোকৰ অর্থাৎ এনেকুৱা ধৰণেতো একসেপ্ট নকৰে তোমালোকক মই আগতে এটা ভিডিঅৰ জৰিয়তে কৈ দিছিলোঁ সো তেওঁলোকে তাতে যোৱাৰ পিছত একসেপ্ট নকৰিলে একসেপ্ট নকৰাৰ পিছত তেওঁলোকৰ কাৰণে যেটো কাউন্সেলিং আছে অর্থাৎ আনএমপ্লয়মেন্টখিনিৰ কাউন্সেলিং আৰু এবাৰ কৰিব লাগিব সো হেইখিনি অর্থাৎ গতেখিনি ষ্টুডেণ্টৰ কাউন্সেলিং হে গোৱাৰ পিছৰে তোমালোকৰ যিখিনি অর্থাৎ মেৰিট লিষ্ট আছে বা লাইক এডমিশ্যনৰ নটিছ আছে এখন প্ৰকাশ কৰিব পাৰিব তেওঁলোকৰ কাৰণে অর্থাৎ অকণমান দেৰি হৈছে কাৰণ যিহেতু অর্থাৎ বস্তুখিনি উলট পালট হৈ গ'ল সো সেইবাবে তেওঁলোকৰ লগত মই অর্থাৎ পাৰ্চনেলি কথাও পাতিছোঁ বা যিবিলাকে কাউন্সেলিঙলৈ গৈছিল তেওঁলোকক মই সুধিছোঁ বা যিবিলাকে কাউন্সেলিঙলৈ গৈছিলা তোমালোকে এইখিনি বস্তু গমেই পাবা যিবিলাকে অর্থাৎ এটেণ্ড কৰিছে কাউন্সেলিং মষ্ট প্ৰবেবলি সো সেইটোৱে আৰু তোমালোকৰ আনএমপ্লয়মেণ্ট কোটাৰখিনিৰ কাৰণে অকণমান দেৰি হৈছে বাই দ্য ৱে যি কি হওক তোমালোকৰ মেইনলি তোমালোকে এক্সপেক্ট কৰিব পাৰা যে ফেব্ৰুৱাৰী শেষৰ ফালে বা মাৰ্চৰ ফাৰ্ষ্ট উইকত এই দুটাখিনিৰ ভিতৰতে তোমালোকে পোৱা ৰখা আছে কাৰণ যিহেতু অৰ্থাৎ তেওঁলোকৰ কাউন্সেলিংটো ৰি এটেণ্ড কৰাব লাগিব চ' সেইবাবে তোমালোকৰ অৰ্থাৎ যিখন এডমিশ্যনৰ নটিছ বা ছিলেক্টেড কেণ্ডিডেটৰ লিষ্ট আছে কোনে ক'ত ক'ত পাইছা চ' সেইখন তোমালোকৰ অহাতে অকণমান দেৰি হ'ব তথাপিও ধৰা মোৰ হিচাপত ফেব্ৰুৱাৰীৰ শেষৰ ফালে বা মাৰ্চৰ প্ৰথমত আহিব লাগে তাৰে আগত অহা আশা নাই যিহেতু কাউন্সেলিংটো ৰি এটেণ্ড হ'ব বা নটিছখন আকৌ অহা ৰখা আছে চ' সেইটোৱে আজিলৈ মানে জয় আই অসম